नमस्कार आज भिडिओर शुरोनाम दिछो आमि विश्वख्यात सफलतार उक्ति संग्रह हय विश्वख्यात सफलतार उक्ति संग्रह दैनन्दिन जीवनत आमि केतियाबा कामत व्यर्थ हले सफलतार उक्ति बा बाणी समूह पढ़िबोलै बा खुनिबोलै बिचारि फुरु एबुर पढ़ा बा खुनार मूल उद्देश्य हयतो निजके जीवनत सफल करिबोलै चेष्टा करा बहुते आको सफलतार यात्रा पथत जिबुर समस्यार मुखामुखि हय हे समस्याबुरर उत्तरणर पथ उलियाबोलैके एई उक्तिसमूह पढ़िबोलै बा खुनिबोलै बिचारे सफलतार पथत आमार बाबे डांगर बाधा हल अलसता हेहे आमि जिमान पारु अलसताक दूर करिबोलै जत्न करिब लागे हे अलखक बुढ़ा आंगुली देखुआई जीवनर लक्ष्य उपनीत हबलै एई सफलतार उक्ति बा बाणी समूहे आपुनाक निश्चय सहाय करिब सफलतालै आमार चेनेलटोत आजि संग्रह करा उक्ति बा बाणी समूह शुनिले बा पढ़िले जे केवल सफलतार रास्तार सन्धानै पाब सेया नहय केनेकै खुजुकर सद्व्यवहार करिब लागे अधैर्य होइ गलेओ केनेकै निजर मनटोक शान्त करिब लागे तार ऊपरतो बहुतखिनि ज्ञान पाब बुलि आमि न दि कब पारो आहकसुन आमि संग्रह करा सफलतार उक्ति बा बाणी समूह शुनो आमि संग्रह करा सफलतार उक्ति बा बाणी समूह एने धरणर प्रथम हल मानुह सफलतार बाबे जन्म होइछे विफल हबले मानु जन्म हुआ ना नहय डेविड हेनरी थर्वे कैसे हेनरी डेविड थर्वे कैसे मानु सफलतार बाबे हे जन्म हुआ विफल हबले जन्म हुआ ना नहय आमि संग्रह करा द्वितीयटो महानुक्ति हुआ मन्टेस्क्यूए कैसे मैं एटा कथा लक्ष्य करिछु जे एजन मानुहे सफलता लाभ करिबले हले प्रथमे मूर्खर दरे कर्मरत हब लागिब किन्तु प्रकृत ज्ञानी हब लागिब पुनर्बार कबले खुजिछु मन्टेस्क्यूर मते मै एटा कथा लक्ष्य करिछु जे एजन मानुहे सफलता लाभ करिबले हले प्रथमे मूर्खर दरे कर्मरत हब लागिब किन्तु प्रकृत ज्ञानी हब लागिब शेक्सपियरे आको कय पहाड़ बगाबले हले प्रथमे लाहे लाहे गति करिब लागिब बेन स्विटलैंडर मते आको सफलता एटा यात्राहे लक्ष्य नहय पंचमटो कि जाने निजर ऊपरत विश्वास रखाटोए उन्नतिर प्रधान आरु प्रथम चाबिकाठी एई कथाखर कैछिल एमारसने कनफुसियासर मते कृतकार्यता पूर्व परिकल्पित प्रस्तुतिर ऊपरत निर्भर करे ইয়ার অবিহনে মানুহে বিফলতাহে খাবতি লবলগা হয় পুনৰবাৰ কব খুজিছো কৃতকাৰ্যতা পূৰ্ব পৰিকল্পিত প্ৰস্তুতিৰ ওপৰত নিৰ্ভৰ কৰে ইয়াৰ অবিহনে মানুহে বিফলতাহে খাবতি লব ডেল কাৰ্নেগী আকৌ এনেদৰে কয় যিজনৰ মাজত সীমাহীন উৎসাহ বুদ্ধি আৰু একেলেথাৰে কাম কৰাৰ গুণ আছে তেতিয়াই তাৰ সফল হোৱাৰ সবাতোকৈ বেছি সম্ভাৱনা থাকে যিজনৰ মাজত সীমাহীন উৎসাহ বুদ্ধি আৰু একেলাঠাৰে কাম কৰাৰ গুণ থাকে তেতিয়াই তেওঁ সফল হোৱাৰ বেছি সম্ভাৱনা প্ৰকট হৈ পৰে ডেল কাৰ্নেগীয়ে কয় ভিন্স লম্বাৰ্ডিৰ মতে সফল মানুহৰ লগত অসফল মানুহৰ প্ৰধান পাৰ্থক্য শক্তি বা জ্ঞান নহয় পাৰ্থক্যটো হ'ল সফল হোৱাৰ ইচ্ছাহে ফ্ৰেংক লয়েডে আকৌ সফলতাৰ চাবিকাঠি এনেদৰে দিয়ে সফলতাৰ বাবে তোমাক তিনিটা মূল্য দিব লাগিব ভালপোৱা কঠোৰ পৰিশ্ৰম আৰু সপোনক বাস্তৱ ৰূপ দিবলৈ বিফলতাৰ পিছত যিকোনো কাম কৰি যোৱা ভাল লগা নাইনে বাৰু ফ্ৰেংক লয়েডৰ এই মন্তব্যকাৰী ফ্ৰেংক লয়েডে সফলতাৰ চাবিকাঠি এনেদৰে দিয়ে সফলতাৰ বাবে তোমাক তিনিটা মূল্য দিব লাগিব ভালপোৱা কঠোৰ পৰিশ্ৰম আৰু সপোনক বাস্তৱ ৰূপ দিবলৈ বিফলতাৰ পিছত কাম কৰি যোৱা এৰিষ্টটলে আকৌ সফল হোৱাৰ উপায় এনেদৰে দিয়ে ব্যৰ্থ হোৱাৰ বহুতো উপায় আছে কিন্তু সফল হোৱাৰ উপায় এটাই ব্যৰ্থ হোৱাৰ বহুতো উপায় আছে কিন্তু সফল হোৱাৰ উপায় এটাই তুমি যদি তোমাৰ সময়ৰ মূল্য নিদিয়া তেতিয়া বেলেগেও নিদিব নিজৰ সময় আৰু প্ৰতিভাক বাজে সময়ত বা বাজে বিষয়ত নষ্ট কৰা বন্ধ কৰা তেতিয়াহে তুমি সফল হ'ব পাৰিবা কিম ক্ৰাছ
বিল কসবিয়ে আকৌ আমাক এনেদৰে পৰামৰ্শ দিয়ে, সফল হোৱাৰ উপায় কি নাজানো, কিন্তু ব্যৰ্থ হোৱাৰ চাবিকাঠি হৈছে সকলোকে সন্তুষ্টি বা সুখী কৰাৰ চেষ্টা কৰা। সফল হোৱাৰ উপায় কি নাজানো, কিন্তু ব্যৰ্থ হোৱাৰ চাবিকাঠি হৈছে সকলোকে সন্তুষ্টি বা সুখী কৰাৰ চেষ্টা কৰা। বিল কসবি। সাধাৰণ মানুহে যেতিয়ালৈকে ভাল লাগে তেতিয়ালৈকেহে কাম কৰে, আৰু সফল মানুহে ভাল নালাগিলেও তেতিয়ালৈকে কাম কৰে যেতিয়ালৈকে তেওঁৰ কামটো সম্পূৰ্ণ নহয়। সাধাৰণ মানুহে যেতিয়ালৈকে ভাল লাগে তেতিয়ালৈকেহে কাম কৰে, আৰু সফল মানুহে ভাল নালাগিলেও তেতিয়ালৈকে কাম কৰে যেতিয়ালৈকে কামটো সম্পূৰ্ণ নকৰে। ব্ৰায়ান ট্ৰেচিয়ে কয়, মানুহৰ জন্ম হয় সফলতাৰ বাবে, ব্যৰ্থতাৰ বাবে নহয়। হেনৰী ডেভিড থৰুৱে কয়। ডেভিড ফ্ৰষ্টে কয়, সফলতা বিচাৰিলে তোমাক সফলতা লক্ষ্য কাম কৰিবা, তুমি যি ভাল পোৱা সেইটোৱেই কৰি থাকা, সফলতা নিজেই আহি ধৰা দিবহি। সফলতা বিচাৰিলে সফলতাক লক্ষ্য কাম নকৰিবা, তুমি যি ভাল পোৱা সেইটোৱেই কৰি থাকা, সফলতা নিজেই আহি ধৰা দিবহি, ডেভিড ফ্ৰষ্টে কয়। পাবলো পিকাছোৰ মতে আকৌ এনেদৰে কয়, কামটো আৰম্ভ কৰাই হ'ল সফলতাৰ মূল চাবিকাঠি। পাবলো পিকাছোৱে কয়, কামটো আৰম্ভ কৰাই হ'ল সফলতাৰ মূল চাবিকাঠি। 17 নম্বৰ সংগ্ৰহটো হ'ল, মানুহৰ জীৱনত কঠিন সময় অহাটো খুবেই দৰকাৰ, কঠিন সময়ৰ বাবেই মানুহে সফলতা উপভোগ কৰিব পাৰে, ডক্টৰ এ পি জে আব্দুল কালামে কয়। মেলকম এক্সৰ মতে, যদি তোমাৰ কামক সমালোচনা কৰাৰ কোনো নাথাকে তেতিয়াহ'লে তোমাৰ সফল হোৱাৰ সম্ভাৱনা নাই বুলিবই পাৰি। যদি তোমাৰ কামক সমালোচনা কৰাৰ বাবে কোনো নাথাকে তেতিয়াহ'লে তোমাৰ সফল হোৱাৰ সম্ভাৱনাই নাই বুলিবই পাৰি, মেলকম এক্সে কয়। ৱাৰেন বাফেটৰ মতে, সাধাৰণ সফলতা আৰু অসাধাৰণ সফলতাৰ মানুহৰ মাজত পাৰ্থক্য হ'ল, অসাধাৰণ সফলতাৰ মানুহৰ না কোৱাৰ ক্ষমতাও অসাধাৰণ। আজিৰ আমাৰ অন্তিমটো সংগ্ৰহ হ'ল, স্বামী বিবেকানন্দই কয়, এটা লক্ষ্য ঠিক কৰা, সেই লক্ষ্যক জীৱনৰ নিজৰ অংশ বনাই লোৱা, চিন্তা কৰা, সপোন দেখা, তোমাৰ শৰীৰৰ প্ৰতিটো অংগত সেই লক্ষ্যক মিহলাই দিয়া আৰু বাকী সকলো পাহৰি যোৱা, এয়াই তোমাৰ সফলতাৰ ৰাস্তা। স্বামী বিবেকানন্দৰ এই বাক্যষাৰী ভাল লগা নাইনে বাৰু? এটা লক্ষ্য ঠিক কৰা, সেই লক্ষ্যক নিজৰ জীৱনৰ অংশ বনাই লোৱা, চিন্তা কৰা আৰু সপোন দেখা, তোমাৰ শৰীৰৰ প্ৰতিটো অংগত সেই লক্ষ্যক মিহলাই দিয়া আৰু বাকী সকলো পাহৰি যোৱা, এয়াই সফলতাৰ ৰাস্তা। পৰিশিষ্ট, আজিৰ এই সফলতাৰ উক্তিসমূহ কেনেকুৱা লাগিল আপোনাৰ? হয়তো আজিৰ সফলতাৰ উক্তিসমূহে আপোনাৰ মোৰ বহুতৰে দৃষ্টিভংগীৰ নতুন দুৱাৰ খুলি দিছে। যদি আমি এই উক্তিসমূহ নিজৰ নিজৰ জীৱনত প্ৰয়োগ কৰিব পাৰোঁ তেতিয়াহ'লে এদিন আমি সকলো বাধা নিষেধ অতিক্ৰম কৰি সফলতাৰ সোৱাদ ল'ব পাৰিম আৰু সঠিক সিদ্ধান্ত লোৱাত সক্ষম হ'ম। বৰ্তমান যুগৰ মানুহবোৰ এবাৰ ব্যৰ্থ হ'লেই হতাশাত ভাগি পৰে, অথচ বহুতো মানুহে আকৌ ব্যৰ্থতাক ব্যৱহাৰ কৰি অৰ্জন কৰিবলৈ সক্ষম হৈছে বিশাল সাফল্য। আমাৰ এই ভিডিঅ'টো ভাল লাগিলে আপোনাৰ বন্ধু বান্ধৱীৰ মাজতো বিলাই দিব পাৰিব। ধন্যবাদ। যুগুতাই উলিয়ালে আৰু সংগ্ৰহ কৰিলে চাহ হা বা হাৰ্টিয়ে, পাঠ কৰিলে শফিকুল ৰহমানে। ধন্যবাদ। আমাৰ এই চেনেলটো যদি আপোনাৰ ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু পাৰিলে শ্বেয়াৰো কৰিব।